মোরে গান যদি খুর হয়, মোরে গান যদি খুর হয়, তোমার বন রব মোর মিনতি তরা হয় যদি তোমার আকাশ শুভ। কথা যদি খুর হয় মোরে খুর যদি জুন হয়, সেই জোনে শুনা জোনালি মায়ারে সরু সরু নারে মনে মনে গৈ তোমার মুখতে রব মোর মিনতি তরা হয় যদি তোমার আকাশ শুভ। এতিয়াৰ পৰা কাৰোলৈ ভয় বা গুৰুত্ব নিদি নিজৰ মতে কাম কৰি যাবি, সৎ সাহসেৰে আগবাঢ়িলে বোলে দেওভূতেও বাটেৰি দিয়ে। মই তোক বুজাবলৈ অহা নাই, তোৰ হাতত মদৰ গ্লাছৰ পৰিৱৰ্তে মই গীটাৰখন চাব বিচাৰোঁ। তই মোক খুৰা বুলি মাতিছ, মই এই মাতষাৰৰ যোগ্য নহয় অ মাজনী। যোগ্য হয়নে নহয় সেইবোৰ তই বিচাৰ কৰিব নালাগে, আমি কৰিম। তই আহচোন বহি। প্ৰীতি আজি গুৱাহাটীলৈ অহাৰ কথা, খুৰীয়ে কালি ফোন কৰোঁতে কৈছিলে। মই তাইক দুবাৰকৈ ফোন কৰিলোঁ, ৰিচিভো নকৰিলে, কল বেকো নকৰিলে। কিয় বা? তই ৰবিক মই গুৱাহাটী যাম বুলি কৈছ? অঁ কৈছিলোঁ। কিয় কৈছ? তই দেখোন কৈছিলি। মই তোকহে কৈছিলোঁ, কিছুমান কথা পটকে সবকে কৈ নিদিবি। একো কথা নাই, বতৰ নাই, আপোনালোকে মোক ইয়ালৈ চুৰ ডকাইতৰ দৰে উঠাই আনিলে যে। আৰে মই অনাই বনাই ঘূৰি ফুৰা মানুহ নহয়, মোৰ এটা অফিচ আছে, মোক যাবলৈ দিয়ক, ঘৰৰ মানুহ চিন্তাত পৰিছে। মোৰ কাম নাই যে, সেইকাৰণে গোটেই অসমখনৰ মাজৰ পৰা বিচাৰি আনি আপোনাক একো কৈ দিছোঁ। আপোনাৰ ভাগ্য ভাল যে মই এতিয়ালৈকে থাৰ্ড ডিগ্ৰী এপ্লাই কৰা নাই। কিন্তু মই কৰিলোঁ কি? এগৰাকী পৰস্তিক মাৰি ৰেল লাইনত পেলাই থোৱাৰ অধিকাৰ আপোনাক কোনে দিলে? আপুনি বলিয়া হৈছে নেকি? কি যাতা কথাবোৰ বলকি আছে? অঁ মই বলিয়া হৈছোঁ, সৰুতে মোক বলিয়া কুকুৰে কামুৰিছিল যে। মাৰ কিয় খায় ভালে ভালে সঁচা কথা কৈ দিয়ক প্লিজ। নে মই কিবা ঘটনা জানো, নে মই কাহিনী জানো, আপুনি মোক ওপৰতে কথাবোৰ কৈ আছে যে। আপুনি কিবা এটা ভুল কৰিছে নেকি? ফুকন, ফুকন ছাৰ, দোকানীজনক লৈ আহক। হয় ছাৰ। চাহ খাব। আপুনি যিবোৰ কৈ আছে মোৰ চাহ কিয়? পানী গিলাচ খাবলৈ মন যোৱা নাই। ক'ৰবালৈ যাওঁ নেকি? থানালৈ। মোৰ অফিচৰ কলিগ এজনক জুহীৰ কেছটোত এৰেষ্ট কৰিছে। এই স্কেচ আঁকা মানুহজন নেকি? হয়, মাতি পঠিয়াইছে, গৈ আহোঁ। এই অকলে যাব নালাগে নেকি? সৌৰভক লগত লৈ যা। প্ৰত্যেক কথাৰে তাক মাতি পঠিয়ালে সি বেয়া পাব নেকি? আগতেচোন তয়ে কৈছিলি সি বেয়া পোৱা ল'ৰা নহয় বুলি। ফোন এটা কৰি তাকে লগত লৈ যা। হ'ব দিয়া। তাৰমানে তই সঁচা কথা নক? মই একো কৰা নাই। একো কৰা নাই মানি লৈছোঁ দেচোন। তোৰ কল লিষ্ট আহি আছে। কিবা কাৰণত যদি তোৰ চলিহাৰ মিছেছৰ লগত যোগসূত্ৰ গম পাওঁ, দুই পেলাম।
এডিশ্যনেল এছপিৰ নাম শুনিছ নহয়, হেমন্ত বৰুৱা। তেওঁ কথা নকয়, শুনে। পৰস্ত্ৰীৰ লগত সম্পৰ্ক কৰক আৰু সম্পৰ্ক বজাই ৰাখিব নোৱাৰি মাৰি পেলালে। মই চব গম পাই আছো। দোকানীজনক লৈ আহিছোঁ। অঁ কোৱাচোন, এইজনে সেইজন হয়নে? হয় ছাৰ, এইজনকে সেই মানুহগৰাকীৰ লগত বহুত বাৰ দেখিছোঁ। ঠিক আছে, তুমি যোৱা। ঠিক আছে ছাৰ। বলক, ক এতিয়া কি কৰোঁ? ফুকন, বলৰাম দাসক মাতক, ইয়াক বান্ধি পেলাওক। ঐ, মই তহঁতৰ ঘৰ ফ্ৰণ্টত আছোঁ, ওলাই আহ। লাজে লাগিছে, ইমান দিন তাহাঁতৰ পৰা আঁতৰি ফুৰিলোঁ, অথচ আজি। অৰূপ, অঁ ৰূপীক মাত নিদিয়, পিছত এদিন আহিম। তোৰ মনটোৱে কি কয়, অপৰাধী সঁচাকৈ ধৰা পৰিবনে? সেইটো পুলিচে ক'ব, মই ক'ব নোৱাৰিম। মই মাত্ৰ এটা কথাই জানো, যে এই ঘটনাটোত মই নাই। অঁ সেইটোতো ময়ো জানো। মই আজি সীমান্তই ফোন কৰিছিলে। সীমান্ত মানে কোন সীমান্ত? আৰে আমাৰ লগৰ সীমান্ত আকৌ। হয় নেকি? কিমান দিন যে হ'ল লগ বন্ধুবোৰৰ খবৰ নোপোৱা। খবৰ নোলোৱা বুলি ক, খবৰ ল'লে সকলোৰে খবৰ পোৱা যায়। বাৰু ডাইৰেক্ট থানালৈ যাবিনে? থানালৈ মাতিছে। ব'ল ব'ল। স্কুলৰ পৰা আনিবলৈ যাবলৈ হ'ল নেকি? নাই হ'ল। হ'ব আৰু, লাহে লাহে ওলাই আছো। মা, কথা এটা ক'ম বুলি ভাবিছিলো, তই বা কি ভাব? মইনো কি ভাবিম, কচোন কি হৈছিল? লাহে লাহে নিশা ডাঙৰ হৈ আহিছে, তাইক মানুহ কৰিব লাগিব বুলিয়ে ইমানবোৰ ঘাট প্ৰতিঘাত পাৰ কৰি আহিছো। মই ভাবিছো তাইক ভাল স্কুল এখনত নাম লগাই দিওঁ। ইয়াতনো ক'ত ভাল স্কুল পাবি? ইয়াততো নাই জানো, মই গুৱাহাটীলৈকে যাম বুলি ভাবিছোঁ। তোকো লৈ যাম মা। তোৰ কিবা আপত্তি আছে নেকি? আছে। দেউতাই গঢ়া এই ভেটিটো এৰি যোৱাত মোৰ আপত্তি আছে। আপোনাক আৰু আমনি দিবলগীয়া নহয় দিয়ক। আপোনাৰ মিছেছৰ হত্যাকাৰী মানে জহীৰ হত্যাকাৰী ধৰা পৰিল। মানে মাৰ্ডাৰ কৰা বুলি স্বীকাৰ কৰিছে। কেনেকৈ কিয় সেইবোৰ কাহিনী এতিয়াও জানিব হোৱা নাই। যদি তোমার আকাশ শুব মোর মিনতি তরা হয় যদি তোমার আকাশ শুব। আজি মাইনার পড়ার খাতিরত তই কৰবালৈ যাম বুলি ভাবিছ, যা, মোৰ কোনো আপত্তি নাই। কিন্তু এই ভেটিটো এৰি মই নাযাওঁ দে, আকৌ এদিনটো তই উভতি আহিব লাগিব। কিন্তু তই গৈ তাত থাকিবি ক'ত? মাইনাই হোষ্টেলত থাকিব পৰা হোৱালৈকে ভাড়া ঘৰ এটাতে থাকিম বুলি ভাবিছোঁ। অম্লানী কোম্পানী এটাৰ লগত কথা পাতিছে। অঁ, তই যিটো ভাল দেখ। নগেন খুৰাৰ মনৰ পৰিৱৰ্তন হ'ল যেতিয়া, তোৰ আৰু ইয়াত এতিয়া অসুবিধা হ'ব নালাগে। কিন্তু মা,
মই যে ইয়াৰ পৰা যাম কো যাম কি কৰিম হেতু কথাটো ভুলটো কাকো নকবি মোক এতিয়াৰ পৰা আৰু কোনেও বিচাৰিব নালাগে নালাগে জানিব মোৰ ঠিকনা ভক্ত আহিছে আপুনি বিচাৰিলে নহাকৈ থাকিব পাৰোঁনে ৰাই ভক্ত আপুনি কিবা মোৰ বুঢ়াৰ লাখুটি যেন হৈছে আপোনাৰ চাগে শ্ৰীমতী মোৰ ওপৰত কিমান খং উঠি থাকে সেয়া ভগৱানহে জানে আগতে উঠিছিল আজিকালি ওলাই নাহিলে কয় নহয় অকণমানচোন ওলাই যাব পাৰে বুঢ়া মানুহৰে কিমান আৰু ঘৰখনতে সোমাই থাকে যাওক চলিয়া ঘৰতে অলপমান বহি দুআষাৰমান কথা পাতি আহোঁ এটা কাম কৰোঁ বোলক কথাও পাতোঁ আৰু ঘাটৰ ফালৰ পৰা এপাক আহোঁগৈ বোলক কিয় কোনোবা আহিছে নেকি মাছ লাগে যেন পাওঁ মিছেছৰ বহু পুৰণি বান্ধৱী এগৰাকী বোলে ফেচবুকত বিচাৰি পালে আজি দুপৰীয়া ভাত খোৱাকৈ আহিব বোলে নে কিবা ছিৰিয়াছ কথা আছিল নাই নাই মই এনেয়ে ফোন কৰিলোঁ আপোনাক বোলো ওলাই নাহে নেকি তেনেহ'লে বলক পটকে এখন লৈ যাওঁ ভাল মাছ পালে আপুনি অলপ আনিব পাৰিব অঁ যোৱাইও আহিছে তেন্তে বলক খকত বাহানাহে লাগে বলক চলিয়া আহক আহক বহক আপোনাক আৰু আমনি দিবলগীয়া নহয় দিয়ক আপোনাৰ মিছেছৰ হত্যাকাৰী মানে জহীৰ হত্যাকাৰী ধৰা পৰিল মানে মাৰ্ডাৰ কৰা বুলি স্বীকাৰ কৰিছে কেনেকৈ কিয় সেইবোৰ কাহিনী এতিয়াও জানিব হোৱা নাই অপৰাধী বৰ চতুৰ মুখ মেলিবই কৈ জানাছিল স্কেটছখনৰ লগত অপৰাধী মুখখন মিলে নে নাই তাকে চাবলৈ আপোনালোকক মাতিছোঁ ৰণজিৎ বেজবৰুৱা মানে ৰণ হয় তই চিনি পাওঁ মোৰ অফিচৰ হয় আজি কিছুদিন আগতে ট্ৰান্সফাৰ হৈছিল কিন্তু সি আচৰিত এনেকুৱা ধৰণৰ ঘটনাবোৰ নভবাকেই হয় ভবা ধৰণে হোৱা ঘটনাবোৰতো গমেই পোৱা যায় আহক চাই লওক বলক ধৈৰ্য ধৰক সি কম বুলি কৈছে নহয় সকলো সকলো ক'ব আহক বলক বাহিৰলৈ ছোৱালী নাপালি ন তই বোৱাৰী লাগে ৰ দি আছোঁ তোক অ ৰুবি আমি থানাৰ পৰা ওলাই আহিলোঁ কি ক'লে থানাত ভাল খবৰ অপৰাধী ধৰা পৰিলে কোনে মাৰিছিলে অৰূপৰে ক'লে কেজনে কিয় কি কাৰণে সেইবোৰ এতিয়াও ওলোৱা নাই কিন্তু অপৰাধীয়ে স্বীকাৰ কৰিছে ৰক্ষা অৰূপৰ লগতে অৰূপৰ ঘৰখনো বাচি গ'ল কমখন বিপদত পৰি আছিলনে তুমি এতিয়া কি কৰিবা মই অফিচত যাম কিন্তু ইয়াৰ লগত অলপ সময় আছোঁ সমীৰকো মাতি পঠিয়াইছোঁ সি আহি পালে যাম আৰু সমীৰণ কিয় তাৰ মানসিক অৱস্থাটো ভাল নহয় যিমানে যি নহওক সি বিয়া পাতিছিল তাতে এটা তাৰ সন্তানো আছে ইমান দিনে সি বদনাম এটা পুহি ৰাখিছিল এতিয়াৰে পৰা সেইবোৰৰ পৰা মুক্ত হ'লেও ক'ত বা কি কাৰণত মাৰিলে বিভিন্ন কথা দিয়া ঠিকেই কৈছা টেনশ্যনটো হ'বই আজি অফিচ নকৰিলেও হয় যদি থাকা দিয়া দিনটো তাৰ লগতে বাকী খবৰবোৰো জানি লোৱা চাওঁ দিয়াচোন কি কৰিব পাৰোঁ অৰূপৰ মৰমবোৰ ইমানেই কমি গ'ল
যে ঘৈণীয়েকে আনৰ মৰম বিচাৰিবলগীয়া হ'ল। কি যে কথাবোৰ কও তই, মই কথাটোহে কৈছোঁ। বাৰু ৰাখো দে, মোক সৌৰভে খবৰটো দিলে, মই বোলো তোকো খবৰটো দিওঁ। মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ শুব, মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ শুব। তই আকৌ কিয় আহিলি? মই ক'লো হয় নহয়, মিছামিছি অফিচ খতি। আরে ভাই, তো মোৰ কাৰণে চিন্তা কৰি থাকিব নালাগে, ইমান এটা ভাল খবৰ, মানে ভাল খবৰ বুলি কৈছোঁ কাৰণ মানুহটো ভুল বুজি আছিল, এতিয়া অন্তত তই সেইটোৰ পৰা মুক্ত হ'লি। তাকেই, ইমান চিন্তা কৰিব নালাগে। মাইনাক মই ভালকৈ ডাঙৰ কৰিব পাৰিমনে সৰু? আরে কতো ল'ৰা ছোৱালী অনাথ হৈও সুন্দৰকৈ ডাঙৰ হৈছে, আৰু তোৰতো মাইনাৰ সকলো আছে, ককা আইতা পেহী তই, কিহৰ টেনশ্যন লৈছ তই? এইবোৰ কথা বাদ দে, তই এতিয়া ঘৰলৈ যা, মই অফিচৰ পৰা ডাইৰেক্ট তোৰ ঘৰলৈকে যাম। সমীৰ, তোৰ ৰূপক লৈ যা। হ'ব বল বল যা দে। ভাল খবৰ, তই বৰ টেনশ্যনত আছিলি নহয় অৰূপৰ কেছটোক লৈ। টেনশ্যননো কি আৰু, যিমানে যি নহওক জেলত কটাবলগীয়া হ'লে মনটো বেয়া লাগিব দেচোন। মুখী বা তেখেতৰ ঘৰখনে বেয়া পালেও মই কাৰো বেয়াটো কামনা কৰা নাই। তাকেইতো, অৰূপৰ ঘৈণীয়েকক অৰূপৰ অফিচৰে কলিগ এজনে মাৰিলে হেনো, পৰকীয়া প্ৰেম চেম আছিল চাগে। অৰূপৰ মৰমবোৰ ইমানেই কমি গ'ল যে ঘৈণীয়েকে আনৰ মৰম বিচাৰিবলগীয়া হ'ল। কি যে কথাবোৰ কও তই, মই কথাটোহে কৈছোঁ। বাৰু ৰাখো দে, মোক সৌৰভে খবৰটো দিলে, মই বোলো তোকো খবৰটো দিওঁ, নহ'লে তই আকৌ বেয়া পাবি নহয়। ঠিক আছে, ৰাখো দে। এটা বদনামৰ পৰা অৰূপ মুক্ত, কিন্তু সঁচা অৰ্থত মুক্ত মনে জীয়াই থাকিব পাৰিবনে? এগৰাকী মাতৃৰ বাবে এটা সন্তান ডাঙৰ কৰাটো ইমান কষ্ট, বংশ ৰক্ষা কৰাৰ বাবে অৰূপে নিজৰ সন্তানটো ডাঙৰ দীঘল কৰিব পাৰিবনে? পাপ, পাপৰ পুখুৰীত নমাৰ পৰিণতি এয়া। এজনী কণমানিৰ প্ৰতি নিষ্ঠুৰ চকুৰে চোৱাৰ ফল এয়া, ভুগিব, বহুত ভুগিব। চকুৰ পানীৰে বাট নেদেখা হ'ব। এয়া মোৰ অভিশাপ নহয়, মোরে কথা যদি সুর হয়, মোরে সুর যদি জুন হয়, সেই জনে শুনা জোনালি মায়ারে সরু সরু নারে মনে মনে গই তোমার মুখতে রব, মই না থাকিলে সাজর তরাই
মোরে কথাকে কব মোর মিনতি তোরা হয় যদি তোমার আকাশ শুভ